Uttar Pradeshor Gazipurot sompurno hol Mukhtar Ansari shekrito. Kalibag koborsthanot somadhistho kora hoy gangster opora rajnitik neta hua Mukhtar Ansari nosorte. Matri somadhi kahote kobor diya hoy Mukhtar Ansarik. Putra Umar Ansari bhatri Afzal Ansari logote poriyal tatha apnar uposthitit hukakul ek poribehot sompurno hoy Mukhtaror shekrito. Mukhtar Ansari shekritor somoswat Gazipurot kotkotia kori tula hoise niyapotar byabostha. Mukhtar bahogihor pora koborsthanoloi mutayan kora hoise bihot sankhok niyapotaroki. Gangster opora rajnitik neta hua Mukhtaror mitur pisore pora odhik hostom hoi porisil Uttar Pradesh aroki political policy rakhonkat keba kono jilate 144 dhara jari kora hoisil kiyono Mukhtar Ansarik jelor bitorot bi dia khadyo khuai hotya korar obhijog uthapon korise porialor loke banda jelot khadyot bi mihona pitri hotya korar obhijog anisil putra Umar Ansarie ei gurutor obhijog uthapon kori niyar babe adalotor drasto hoar hunkar Mukhtar Ansari porialor jila karagorote okhusto hoi porisil Mukhtar Ansari jelol bomi korar pisote obsaton hoi pora Mukhtarok bhorti korwa hoisil rani durgavati sikicha mahabidyalayot অজনিয়া চিকিৎসকৰ দলে প্ৰায় 14 ঘণ্টা চিকিৎসা চলাইছিল মুক্তাৰক কিন্তু চিকিৎসাধীন অৱস্থাতে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু হয় গেংষ্টাৰৰ পৰা নেতা হোৱা মুক্তাৰ আনসারী কফরে সমান চক্রা হল গাজিপুরত আজি সম্পন্ন হল মুক্তাৰ আনসারী কৃত কালিবা কবরস্থানত সমাধিষ্ট করা হল গেংষ্টাৰৰ পৰা ৰাজনৈতিক নেতা হোৱা মুক্তাৰ আনসারীৰ নসৰ দেহ মাতৃৰ সমাধিৰ কাষতে কবৰ দিয়া হয় মুক্তাৰ আনসারীক পুত্ৰ উমৰ আনসারী ভাতৃ আফজল আনসারী লগতে পৰিয়াল তথা আত্মীয়ৰ উপস্থিতিত হুকাকুল এক পৰিবেশত সম্পন্ন করা হল মুক্তাৰৰ শেষকৃত মুক্তাৰ আনসারীৰ শেষকৃতৰ সময়ছোৱাত গাজিপুরত কটকটিয়া নিরাপত্তা বেসনী গঠি তোলা হয়েছিল মুক্তাৰৰ বাসগৃহৰ পৰা কবরস্থানলৈ মুতান করা হয়েছিল বৃহৎ সংখ্যক নিরাপত্তা রক্ষী গেংষ্টাৰৰ পৰা ৰাজনৈতিক নেতা হোৱা মুক্তাৰৰ মৃত্যুৰ পিছৰে পৰা এতিয়া অধিক সষ্টম হৈ পৰিছিল উত্তৰ প্ৰদেশ আৰক্ষী এক অপ্ৰীতিকৰ পৰিস্থিতিৰ আশংকাত কেইবাখনো জিলাতে 144 ধাৰা জাৰি কৰা হৈছিল কিয়নো মুক্তাৰ আনসারীক জেলৰ ভিতৰতে বিষ দিয়া খাদ্য খুৱাই হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছিল পৰিয়ালৰ লোকে বান্দা জেলত খাদ্যত বিষ মিহলাই পিতৃক হত্যা কৰাৰ অভিযোগ আনিছিল পুত্ৰ উমৰ আনসারীয়ে আৰু এই গুৰুতৰ অভিযোগ উত্থাপন কৰি বৰ্তমান ন্যায়ৰ বাবে আদালতৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ দিছে মুক্তাৰ আনসারীৰ পৰিয়ালবৰ্গই জিলা কাৰাগৰতে মুক্তাৰ আনসারীয়ে অসুস্থ হৈ পৰিছিল তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল যদিও তেওঁক মৃত্যু বুলি ঘোষণা কৰা হৈছিল জেলত বমি কৰিছিল আৰু বমি কৰাৰ পিছতে অচেতন হৈ পৰিছিল মুক্তাৰ আনসারী পৰৱৰ্তী সময়ত ৰাণী দুৰ্গাৱতী চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল নজন চিকিৎসকৰ দলে প্ৰায় 14 ঘণ্টা চিকিৎসা চলাইছিল মুক্তাৰক কিন্তু চিকিৎসাধীন অৱস্থাতেই হৃদক্ৰিয়া বন্ধ হৈ গেংষ্টাৰৰ পৰা নেতা হোৱা মুক্তাৰ আনসারীৰ মৃত্যু হয় আৰু আজি সমাধিষ্ট কৰা হ'ল আৰু সেই সময়ছোৱাতে হাজাৰ হাজাৰ তেওঁৰ সমৰ্থকৰ এনেদৰে তাত যোগ দিয়া পৰিলক্ষিত হৈছে গাজিপুৰত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ বাবে এনেদৰে কটকটীয়া নিৰাপত্তা আৱেষ্টনী গঢ়ি তোলা হৈছে পাঁচবাৰ বিধায়ক আছিল 63 বছৰীয়া মুক্তাৰ আনসারী তৰিকা হতা হে পহিলে ঘৰ পে জানাজা आम जनता के दर्शन के लिए रखा गया उसके बाद जनाजे की नमाज हुई और फिर यहाँ इस हाते में जो पुरखों के कब्रिस्तान है यहाँ पे दफन हुए फातिहा हो चुका है क्योंकि भीड़ भाड़ बहुत ज़्यादा थी ओवर क्राउड हो जाने की वजह से कुछ मुश्किलें आई लेकिन धीरे धीरे सब कुछ खैरियत से हो गया जो समर्थक आए थे उनको क्या अपील करेंगे जो कुछ नहीं वो सब मट्टी आज दे लें कल दे लें जब चाहे आके फातिहा पढ़ लें मजार पे मट्टी डालने और फातिहा पढ़ने से कौन सी रोक है लेकिन एक बार एक साथ जाके हुल्लड़बाजी ये मुनासिब नहीं है यहाँ पे जो जनाजे का दफन होना था वो सहकुशल हो गया है और परिजन अब अपना मिट्टी दे के और वापिस काफी लोग लौट गए हैं बाकी लोग धीरे धीरे जा रहे हैं शांति व्यवस्था बना के रखें और जिन लोगों ने
हुड़दंग करने का प्रयास किया है, सभी की वीडियोग्राफी हुई है। ऐसे लोगों को चिन्हित किया जाएगा जिनके द्वारा आचार संहिता का उल्लंघन करके किसी तरह की नारेबाजी की गई है, उनके विरुद्ध कार्रवाई की जाएगी। बाकी सब शांतिपूर्ण हो गया है। घर वालों से बात हुई थी, उन्होंने कहा था 50 से 60 जो हमारे नियरेस्ट लोग हैं वही जाएंगे, तो उनको रोक करके, बाकी लोगों को रोक करके उन्हीं लोगों को उनके साथ जाने दिया गया। बाकी लोगों को डिस्पर्स कर दिया गया, क्योंकि रात से ही जब से डेड बॉडी आई है तब से लोग अपनी संवेदनाएं व्यक्त करते हैं, आ रहे हैं घरों से, आते हैं, मिलते हैं और अपने अपने घर वापस चले जाते हैं। পৰৱৰ্তী খবৰলৈ আগবাঢ়িছোঁ আৰু এনেধৰণে এতিয়া মুক্তাৰ আনচাৰী শেষকৃত্য সম্পন্ন কৰা হৈছে। ঘূৰি আছোঁ ৰাজ্যৰ খবৰলৈ। বৰপেটা ৰোডত বালা ফিঠাৰ 37-27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এক ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাহনে স্কুটি মহতিয়াই নিয়ে। ভয়ংকৰ দুৰ্ঘটনাটো থিতাতে একেটা পৰিয়ালৰে তিনিগৰাকীকৈ লোকৰ মৃত্যু হৈছে। দুৰ্ঘটনাত প্ৰাণ গ'ল সাত ভনী টোপৰ শ্বাহজাহান আলী, আছমা খাতুন, জেচমিন পাৰবিনৰ। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে এটি কণমানি শিশু। আহত শিশুটিক অতি সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা বাহনখনে কৰিছে পলায়ন। এটা ঘৰৰে তিনিটা মানুহ, এটা ডাঙৰ যিটো ভাই আছিল সেইটো, এটা ডাঙৰ ভাই সেইটো হৈছে ল'ৰাটো, আর সরু ভাইটির ছোয়ালি এটা, আর তার বাইদুর ছোয়ালি এটা, তিনটা তানে এতে তার পিহির ঘরত আইবা খুঁজছিল। তারপর এতে একটা দোকান আছিল, আর এতে তান পড়ি গেছিল, পড়ি যাওয়ার পর গাড়ি এটাই উঠাই দিয়েছে তিনটার উপর দিয়ে। কোন ফালের পর আইছে রাখ এটু আপনার এই হাত বুড়িটু এই ফেলে দিক করছিনি, এই ফেলে দিই আপনি দেখাবেন পিহির ঘর লই আছে, তিনটা বাচ্চা আছে, দুটা আর লড়াটু, আর একটা সরু বাচ্চা আছে, বাচ্চা তিনটা মরছে স্পট ডেট, তিনটা লগালে স্পট ডেট হয়েছে। বয়াগত ভূমি কেন্দ্রীয় সংঘাতর ভয়ঙ্কর পরিণতি। বিদ্যাপুরর সিকি বিকেট দুটাকৈ ফৈদৰ সংঘাতত এজনৰ মৃত্যু হৈছে। ভূমি কেন্দ্রীয় সংঘাতত আমজাদ আলী শেখৰ মৃত্যু হৈছে। ভূমি কেন্দ্রীয় সংঘাতত আহত হৈছে আন দুজন লোক। আহত সাইফুল ইসলাম আৰু আবু সৈয়দ শেখ, জালেনুৰ মণ্ডল, ৰফিক মণ্ডল, পূর্ণিমা বিবি, একাব্বৰ শেখ আৰু সনোৱাৰ মণ্ডলৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। ঘটনাস্থলীত উপস্থিত আৰক্ষী আৰম্ভ কৰিছে তদন্ত। প্ৰমাণ জনাইছো যে বিদ্যাপুৰত এক ভয়ঙ্কৰ পাৰিবাৰিক সংঘাত দেখিবলৈ পোৱা গ'ল। বিদ্যাপুৰৰ চিকি বিকিত দুটাকৈ ফৰ্ডৰ সংঘাতত হৈছে এজনৰ মৃত্যু। ভূমিকেন্দ্ৰীয় সংঘাতত আমজাদ আলী শেখৰ মৃত্যু হৈছে। ভূমিকেন্দ্ৰীয় সংঘাতত আহত হৈছে আন দুজন লোক। আহত হৈছে সাইফুল ইসলাম আৰু আবু সৈয়দ শেখ, জলেনুৰ মণ্ডল, ৰফিক মণ্ডল, পূৰ্ণিমা বিবি, একাব্বৰ শেখ আৰু সানোৱাৰ মণ্ডলৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। ভাৰতীয় নৌসেনাৰ আন এক সফলতা। আৰব সাগৰত 12 ঘণ্টাজোৰা অভিযান চলাই নৌসেনাই উদ্ধাৰ কৰিছে 23 গৰাকীকৈ পাকিস্তানী নাগৰিকক। ছোমালী জলদস্যুৰ কবলত পৰিছিল ইৰাণৰ মাছমৰীয়া জাহাজ। ছোমালী জলদস্যুৱে হাইজেক কৰা ইৰাণৰ মাছমৰীয়া জাহাজ অলকামাৰ 786ক উদ্ধাৰৰ বাবে তৎপৰ হৈ পৰিছে ভাৰতীয় নৌসেনা। ভাৰতীয় নৌসেনাৰ 12 ঘণ্টাজোৰা অভিযানৰ অন্তত আত্মসমৰ্পণ কৰিবলৈ বাধ্য হয় ছোমালী জলদস্যু। নৌসেনাৰ ৰণতৰী আই এন এছ সুমিধাই শুকুৰবাৰে পুৱতি নিশা জলদস্যুৰ কবলত পৰা অল আমাৰ নামৰ মাছমৰীয়া জাহাজখনৰ স্থান নিৰ্ণয় কৰে। একে সময়ছোৱাতে আই এন এছ সুমিধাক সহযোগিতা আগবঢ়াই ক্ষেপণাস্ত্ৰ পৰিবাহী ৰণতলীৰ ত্ৰিশূল। 28 মাৰ্চ বৃহস্পতিবাৰে বিয়লি নৌসেনাই লাভ কৰিছিল ইৰাণৰ মাছমৰীয়া জাহাজ অল কামাৰ জলদস্যুৰ কবলত পৰাৰ তথ্য। সাগৰীয় জলপৃষ্ঠত নিৰাপত্তা নিশ্চিত কৰিবলৈ ভাৰতীয় নৌসেনাই তৎকালে দুখনকৈ ৰণতৰীৰে আৰম্ভ কৰিছে অভিযান। এইখন মাছমৰীয়া জাহাজতেই আছিল 30 গৰাকীকৈ পাকিস্তানী নাগৰিক। সততে শত্ৰু দেশ বুলি উচ্চাৰিত হৈ থকা পাকিস্তানৰ নাগৰিকক মানৱতাৰ নিৰ্দেশনেৰে ভাৰতীয় নৌসেনাই উদ্ধাৰ কৰা কাৰ্য শলাগিছে আন্তঃৰাষ্ট্ৰীয় মহলে। অভিযানৰ অন্তত ভাৰতীয় নৌসেনাই অঞ্চলটো পুনৰ জলদস্যু মুক্ত তথা মাছমৰীয়াৰ বাবে মুকলি হৈ পৰিছে বুলি প্ৰকাশ কৰিছে।
নির্বাচন আহিছে আহিছে বিহু ব্যস্ততা বাঢ়িছে প্রতিজন অসমীয়া হেপাহ ৰঙালী বিহু গাড়ুৰিবলৈ ইতিয়া অসমবাসী সাজু হৈ পৰিছে ৰাজ্যৰ সুকে কোনে চলিছে বিহুৰ প্ৰস্তুতি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰাতো চলিছে কৰ্মশালা দুদিনৈ ঠেকাচুৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত বিহুৰ আখৰাত ঢোলৰ চেয়ত কঁকাল ভাঙিছে নাচনীয়ে আৰু প্ৰতিটো দিনতে এতিয়া পুৱা গধূলি আহঁতৰ তলত অথবা নৈৰ পাৰত নতুবা ৰাজহুৱা খেলপথাৰত এনেদৰেই বিহুৰ আখৰা চলা পৰিলক্ষিত হৈছে Thank you.